হাই কি খবৰ আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালেই আছে মই এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ মই বনাবলৈ লৈছোঁ মাছ আৰু ফুলকবি এয়া মই বিলাহী কাটি ল'লোঁ নহৰু আদা খুন্দি ল'লোঁ আৰু এইফালে পিঁয়াজখিনিও কাটি ল'লোঁ মাছখিনি মই ধুই মেলি আনিলোঁ আৰু মই ফুলকবিখিনি বইল কৰি লৈছিলোঁ মই এতিয়া মাছখিনিতে হালধি আৰু নিমখ অকণমান দি লৈছোঁ এইখিনি মিক্স কৰাৰ পিছতে অকণমান ঢাকি মেলি থৈ দিম তেলখিনি গৰমৰ পাছতে মই মাছখিনি এপিচ এপিচ দি পিনি ফ্ৰাই কৰি লৈছোঁ মাছখিনি এটা চাই সিজাৰ পাছতে মই হেতাখন দি লুটি কৰি দিছোঁ মাছখিনি হৈ গ'ল এতিয়া মই এইখিনি কাঢ়ি মেলি লৈছোঁ সেই একেখিনি তেলতে লং ইলাচি দালচেনি দি লৈছোঁ এতিয়া দি লৈছোঁ খুন্দি থোৱা নহৰু আদাখিনিও নহৰু আদা কেঁচা গোন্ধ যোৱাৰ পাছতে মই কাটি থোৱা পিঁয়াজখিনিও দি লৈছোঁ ইয়াতে পিঁয়াজখিনি অকণমান ৰঙচুৱা হোৱাৰ পাছত মই বিলাহীখিনিও দি লৈছোঁ ইয়াতে বিলাহীখন দিয়াৰ পাছত মই এতিয়া দি লৈছোঁ মছলাখিনি হালধি নিমখ ধনিয়া পাউডাৰ কাশ্মীৰী লাল মিৰ্চ পাউডাৰ আৰু চব্জি মছলা দি লৈছোঁ বিলাহীখিনি ধুনীয়াকৈ গলি যোৱাৰ পাছতে মই বইল কৰি লোৱা ফুলকবিখিনিও দি লৈছোঁ ইয়াতে ফুলকবিখিনি অকণমান দেৰি ভজাৰ পাছতে মই ইয়াতে দি লৈছোঁ পানী অকণমানো এইখিনি অলপ উতল আহোঁতে মই ফ্ৰাই কৰি লোৱা মাছখিনি দি দিছোঁ ইয়াত মাছখিনি দিয়াৰ পাছতে ঢাকনখন মাৰি এইখিনি অলপ দেৰি উতলিবলৈ দিম আৰু অলপ দেৰি উতলাৰ পাছতে মই ইয়াত দি লৈছোঁ এতিয়া গৰম মছলা অকণমান আৰু এয়া মাছ আৰু ফুলকবিখনো হৈ গ'ল যদিহে ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব আজিলৈ বাই বাই